Hello everyone, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ চিকেন কাৰী। মই লৈছোঁ ইয়াত চিকেন চাওক। এতিয়া মই ইয়াত এড কৰিছোঁ সৰিয়হ তেল 2 চামুচ, নিমখ এড কৰিছোঁ সোৱাদ অনুযায়ী, মই 2 চামুচ এড কৰিছোঁ। আৰু মই ইয়াত লৈছোঁ আদাৰ পেষ্ট, নহৰু পেষ্ট, শুকান জলকীয়া পেষ্ট, হালধিৰ গুড়ি, ধনিয়াৰ গুড়ি, জিৰা গুড়ি আৰু এইখিনি হ'ল গোলমৰিচৰ গুড়ি। এইখিনি মই এতিয়া ইয়াতে এড কৰি দিম। ইয়াতে মই এড কৰিছোঁ সৰু এলাচি আৰু ডালচেনি, পিঁয়াজ সৰু সৰুকৈ কাটি এড কৰিছোঁ। 2টা পিঁয়াজ ইয়াতে কাটি দিছোঁ মই সৰু সৰুকৈ। এতিয়া মই এইখিনি চামুচেৰে ভালকৈ মিক্স কৰি ল'ম আৰু এইখিনি চামুচেৰে মই মিক্স কৰি 4-5 মিনিটৰ কাৰণে ঢাকি থৈ দিম। মই কেৰাহী গৰম দি দিছোঁ। এতিয়া দিম সৰিয়হ তেল, গোটা জিৰা ফোৰণ দি দিছোঁ, সৰু সৰুকৈ কাটি লোৱা পিঁয়াজ 2টা দি দিছোঁ, তেজপাত 2খন দি দিছোঁ, ব্ৰাউন কালাৰৰ হৈ গৈছে। এতিয়া মই মাংসখিনি এড কৰিছোঁ। এতিয়া মই মাংসখিনি ভালকৈ লাৰি ঢাকনি দি দিম। মই ঢাকনি দি দিছোঁ। এতিয়া মই 2 মিনিট পিছত ঢাকনিখন তুলি লৈছোঁ। চাওক, আৰু মই ইয়াত এড কৰিছোঁ সৰু সৰুকেইটা আলু। মই সৰু সৰু আলুবিলাক গোটে এনেকৈ মাংস তৰকাৰী দিলে ভাল পাওঁ। মই এতিয়া মাংসখিনি ফ্ৰাই কৰি অলপ পানী দি দিছোঁ সিদ্ধ হ'বৰ কাৰণে। মই মাংসত দিবৰ কাৰণে কেইটামান কিচমিচ আৰু 5টা আলমণ্ড লৈ লৈছোঁ। এইখিনি মই এতিয়া পেষ্ট কৰি ল'ম। এতিয়া মই আলমণ্ড আৰু কিচমিচ এড কৰিছোঁ। এইখিনি দি মই আকৌ 2 মিনিট ভাজি ল'ম। এতিয়া মোৰ এইখিনি ভাজা হৈ গৈছে মাংসখিনি। এতিয়া মই এড কৰিছোঁ পানী। পানীখিনি এড কৰি দিলোঁ। তো চাওক বন্ধুসকল, মোৰ আজি চিকেন কাৰী হৈ গ'ল। এয়া চাওক, মই এতিয়া গেছটো বন্ধ কৰি দিম। তো বন্ধুসকল, মোৰ আজি চিকেন কাৰীৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।